Hello students, welcome back to my class. মই ডক্টৰ ৰাজীৱ বৰা আৰু আজি আমি এটা খুব ইম্পৰ্টেন্ট টপিক ডিসকাস কৰিম। এটা খুব ইম্পৰ্টেন্ট কনসেপ্ট from your exam point of view plus CUET entrance কি বস্তুটো হেতু হল habitat and niche concept। এই habitat আৰু niche যোন দুটা ওয়ার্ড আছে একদম বস্তুটো রিলেটেড আৰু সবে একে বুলি ভাবে। বহুতে কনফিউজ কৰে হেবিটেট আৰু নিচ মানে কি, কাৰণ মিনিংটো বুজুতে একে একে যেন লাগে, কিন্তু এটা বিগ ডিফাৰেন্স আছে। যদিও ৰিলেটেড বস্তু দুইটা কনসেপ্ট ৰিলেটেড এটাৰ লগত আনটো, বাট এটা হিউজ ডিফাৰেন্স আছে দুইটাৰ আৰত। সো এই কনসেপ্ট দুটা বুজিবলে আমি একদম বেসিক লেভেলত ডিফাৰেন্সটো জানিব লাগিব। হেবিটেট মানে কি আৰু নিচৰ এটা বেসিক ডিফাৰেন্স জানিব লাগিব। সেই বেসিক ডিফাৰেন্সটো তোমালোকক দিয়া আছে। সোৱা হেবিটেট মানে কি? হেবিটেট ইজ দা where, মনত ৰাখিবা, where the physical space an organism occupies। মানে যিকোনো অর্গানিজম লৈ লোৱা, ফৰ এক্সাম্পল এটা বাঘৰ কথা পাতো, লায়ন, এটা ডিয়েৰৰ কথা পাতো, এটা মই ফক্সৰ কথা পাতো, এডাল প্লান্টৰ কথা পাতো, ধৰি লোৱা এডাল ওক ট্ৰী, এডাল ট্ৰী, গ্ৰাছৰ কথা পাতো। ওকে, নাও এতিয়া হেবিটেট এই বেলেগ বেলেগ এইকিটা অর্গানিজম হয় হয়নে, বেলেগ বেলেগ অর্গানিজম। হেবিটেট মানে কি? এই অর্গানিজম কিটা কোট থাকিব। সো এই অর্গানিজম কিটা ফর এক্সাম্পল এটা ফৰেষ্টত থাকে। এই অর্গানিজম কিটা আমি কোট দেখা পাইছো এখন ফৰেষ্টত। সো এই ফৰেষ্টটো কি হ'ব? হেবিটেট। হেবিটেট ফৰ অল। মই যদি কওঁ ফক্সৰ হেবিটেট কি? ফৰেষ্ট। লায়নৰ হেবিটেট কিন্তু ফৰেষ্ট, ডিয়াৰৰ হেবিটেট কিন্তু ফৰেষ্টে। সো আমি কি কৈ আছো? হেবিটেট মানে কি? যে য'ত এটা অর্গানিজম থাকে তাৰ ফিজিক্যাল প্ৰেজেন্স, তাৰ এড্ৰেছটো where, হেতু হল হেবিটেট। ক্লিয়ার? হেবিটেটৰ কনসেপ্ট ক্লিয়ার হৈছে? নিচ মানে কি স্যার? নিচ মানে হল হাউ the role an organism plays in the environment। নিচ মানে কি হল? এই হেবিটেটটো যে থাকিব, হেবিটেটটোত যে থাকিব, এই হেবিটেটটোত হেঁতে কেনেকে জীৱন যাপন কৰি আছে, কেনেকুৱা ধৰণৰ ফাংশনস কৰি আছে। তো নিচ মানে হল স্পেসিফিক্যালি ফাংশন। মানে এটা ফৰেষ্টত, এতিয়া মই যদি সেম এক্সাম্পল লওঁ, ফৰেষ্টটোত ফক্সটোৰ কাম বেলেগ। ফক্সটোৱে যদিও ফৰেষ্টত থাকে, সি ফৰেষ্টত বেলেগ বেলেগ কাম কৰি জীয়াই আছে। সি কি কৰিছে? সি হৰিণাটো ধৰিছে, সি বাঘ দেখিলে পলাইছে, সি বস্তুবিলাক লুকাই চুৰকে ক'ৰবাত ৰখি আছে, খাইছে। লায়নৰ কাম কি? লায়নৰ একদম ষ্টাইল বেলেগ। লায়ন হ'ল ৰজা, সিংহ, বনৰ ৰজা, তাৰ এটিটিউড বেলেগ হয়নে? তো সি কেনেকৈ ধৰণে সেই হেবিটেটটোত জীয়াই আছে, সেই ফক্সটো কেনেকৈ ধৰণে জীয়াই আছে, কাৰ লগত ইণ্টাৰেকশ্যন কৰি আছে, ডিয়েৰ এটাই কেনেকেনো জীয়াই আছে সেই ফৰেষ্টটোৰ ভিতৰত। ডিয়েৰটোৱে কি কৰিব? ডিয়েৰটোৱে ঘাঁহ বন খাই জীয়াই থাকিব, ফক্স দেখিলে পলাব, লায়ন দেখিলে পলাব। কিন্তু লায়নটোৱে ডিয়েৰ দেখিলে পলাব জানো? নপলায়। সি ডিয়েৰটোক খাবলৈহে চেষ্টা কৰিব। সি মাংস খাই জীয়াই থাকিব। ডিয়েৰ, ফক্স এইবিলাকৰ মাংস খাই জীয়াই থাকিব। চ' দেখিছেনে প্ৰত্যেকটো বস্তু? ওকৰ কি ফাংচন? সেই ফৰেষ্টটোৰ ভিতৰত কি ফাংচন? সেই ঘৰটোৰ ভিতৰত কি ফাংচন? ওকৰ ফাংচন হ'ল সি ধুনীয়া শেড দিয়া, ফটোসিনথেসিস কৰা, অক্সিজেন প্ৰদান কৰা, ফৰেষ্টৰ সেই কেনপিটো মেইনটেইন কৰি ৰখা, ফৰেষ্টৰ সেই এনভাইৰনমেণ্টটো মেইনটেইন কৰি ৰখা। গ্ৰাছৰ কি ফাংচন? গ্ৰাছৰ ফাংচন হ'ল গোটেই সয়েলটো কনজাৰ্ভ কৰা। গ্ৰাছৰ কাম হ'ল এই ডিয়েৰবিলাক, যোনবিলাক হৰিণা চৰিণা আছে, তৃণভোজী জীৱবিলাক আছে, সিহঁতক নিজৰ খাদ্য দিয়া। চ' হেবিটেট আৰু নিচ যদিও ৰিলেটেড, বিকজ হেবিটেটত বেলেগ বেলেগ অৰ্গানিজম থাকিব পাৰে, কিন্তু নিচ মানে কি? এই বেলেগ বেলেগ অৰ্গানিজমে কেনেকৈ ধৰণে ফাংচন কৰি আছে সেই ফৰেষ্টত, সেইটো বস্তু। চ' তোমালোকে যদি একদম চিম্পলকৈ ভাবা, চ' হেবিটেটটো ডাঙৰ নে নিচটো ডাঙৰ? অফক'ৰ্ছ হেবিটেটটো ডাঙৰ হ'ব। হেবিটেটটো হ'ব এখন ডাঙৰ ফৰেষ্ট। এই ফৰেষ্টখন হেবিটেট হ'ব পাৰে ফৰ অল। লায়নৰ এটাও হেবিটেট হ'ব পাৰে, ফক্স এটাও ইয়াত থাকিব পাৰে, বেলেগ বেলেগ ট্ৰিজ থাকিব পাৰে, গ্ৰাছেছ থাকিব পাৰে, ডিয়েৰ থাকিব পাৰে, ৰেবিট থাকিব পাৰে, স্নেকছ থাকিব পাৰে। তো মই যদি কওঁ এতিয়া ৰেবিটৰ
ক'ত ঘৰ হেবিটেটটো কি ফৰেষ্টে ফৰেষ্ট চবৰ বস্তু ফৰেষ্ট চ' হেবিটেটটো এটা ডাঙৰ টাৰ্ম বাট হেবিটেটৰ ভিতৰত স্পেচিফিক ফাংচন স্নেকৰ স্পেচিফিক ফাংচন তাৰ ৰোল বেলেগ সি ফৰেষ্টৰ বেলেগ জেগাত থাকে মাটিৰ তলত থাকেগৈ চ' সেইটো এটা স্পেচিফিক নিচ বুজিছানে ৰেবিটৰ কাম কি ৰেবিটে ঘূৰি ফুৰে বেলেগ তাৰ ফাংচন বেলেগ খাই বেলেগকৈ বেলেগ অৰ্গেনিজমৰ লগত ইণ্টাৰেকশ্যন বেলেগকৈ সেইটো হ'ল নিচ ফৰেষ্টৰ ভিতৰতে মানে এটা সুকীয়া এৰিয়াত সি থাকিব সি নিজৰ জীৱন যাপন কৰিব লায়নৰ নিচ কি লায়নৰ নিচটো হ'ল একদম গোটেই ঘূৰি ফুৰিব তাৰ ৰোলটো কি কাকো ভয় নকৰিব তো তাৰ ৰোলটো বেলেগ হয়নে ফক্সৰ কাম তেনেকুৱা তাৰ নিচ বেলেগ ট্ৰিজৰ নিচ বেলেগ গ্ৰাছলেণ্ডৰ নিচ বেলেগ তো ডিয়াৰৰ নিচ বেলেগ তো মই যদি আকৌ কওঁ যে ফৰেষ্টটো হ'ল এটা এড্ৰেছ মানে হেবিটেটটো হ'ল এটা এড্ৰেছ আৰু নিচ হ'ল এই এড্ৰেছটোৰ ভিতৰত থকা বেলেগ বেলেগ ৰুমছ বা বেলেগ বেলেগ এৰিয়া য'ত নেকি বেলেগ বেলেগে ফাংচন কৰে এইটো একেবাৰে চিম্পলত যদি বুজাব চাওঁ তোমালোকক যদি কওঁ মই তোমালোকৰ ঘৰটোৱে লৈ লোৱা তোমালোকৰ ঘৰটোত কোন কোন আছে তুমি আছা মা আছে দেউতা আছে ভাই ভণ্টিহঁত আছে চ' চবকে যদি সুধো চবৰে হেবিটেট কি ঘৰটো চ' দিছ ইজ দ্য হেবিটেট বাট হেবিটেটৰ ভিতৰতে চবে বেলেগ বেলেগ কাম কৰি থকা নাই জানো দেউতাৰ কাম কি চাকৰি কৰি পইচা ঘটি আনা কাম কৰি পইচা ঘটি আনা তোমাৰ কাম কি লিখা পঢ়া কৰা মাকৰ কাম কি মাক বাপেকৰ হ'ল ষ্টুডেণ্ট মানে যোনটো ল'ৰা ছোৱালীহঁতক কেয়াৰ কৰি ৰাখা খাদ্য বনোৱা চ' এটা হেবিটেটৰ ভিতৰতে যোনবিলাক অৰ্গেনিজম আছে অৰ্গেনিজম মানে তোমাৰ মা হওক দেউতা হওক তুমি হোৱা চবৰে ৰোলছ বেলেগ বেলেগ তো হেবিটেট যদিও ছেইম হয় তোমালোকৰ চবৰে বাট নিচটো চবৰে বেলেগ নিচ মানে ৰোলটো চবৰে ডিফাৰেণ্ট তো কনচেপ্টটো চাগে মই একদম ক্লিয়াৰ কৰিব পাৰিছোঁ যদি কনচেপ্টটো ক্লিয়াৰ কৰিব পৰা নাই প্লিজ গিভ মি দ্য কমেণ্ট যে ছাৰ এতিয়াও বুজি পোৱা নাই ইয়াতকৈ আৰু ডেপ্থত চাগে মই বুজাব নোৱাৰিম বাট আই উইল ষ্টিল ট্ৰাই যদি কোনোবাই বুজা নাই প্লিজ কমেণ্ট ডাউন বিল অ'কে এতিয়া আমি ডিটেইলছত যাওঁ হেবিটেটৰ হেবিটেট মানে দ্য এড্ৰেছ অফ এন অৰ্গেনিজম অলৰেডি কৈছোঁ হেবিটেট ৰিফাৰ্ছ দ্য ফিজিকেল এনভাইৰনমেণ্ট ইন হুইচ দ্য অৰ্গেনিজম লিভছ ইটছ লাইক দ্য অৰ্গেনিজম এড্ৰেছ ৱেৰ ইউ কেন ফাইণ্ড ইট ইন দ্য নেচাৰেল ৱৰ্ল্ড বুজি পালাই মই অলৰেডি ডিছকাছ কৰিছোঁ দিছ ইনক্লুডছ অল দ্য বায়'টিক লিভিং এণ্ড এবায়'টিক নন লিভিং ফেক্টৰ্ছ ইন দেট লোকেশ্যন এটা হেবিটেটত তাত যি বস্তু থাকিব পাৰে মানে লিভিং আৰু নন লিভিং কেনেকুৱা ধৰণৰ হেবিটেটত থাকি ভাল পায় এটা ডেজাৰ্ট এনভাইৰনমেণ্টত থাকি ভাল পায় নে গ্ৰাছলেণ্ড ইক'চিষ্টেমত থাকি ভাল পায় সেইটো হেবিটেট হ'ব ফৰেষ্টত থাকি ভাল পায় পানীত থাকি ভাল পায় অ'চেনত থাকি ভাল পায় চ' সেইবিলাক এটা অৰ্গেনিজমৰ বেলেগ বেলেগ হেবিটেট হ'ব পাৰে চ' হেবিটেটটোত কি পৰিব পাৰে কি কম্পনেণ্টছকেইটা কি ক্লাইমেট এটা যিকোনো হেবিটেটৰ ক্লাইমেট এটা কনচিডাৰ কৰিব লাগিব যে টেম্পাৰেচাৰ কেনেকুৱা ৰেইনফল কেনেকুৱা ছিজনেল চেঞ্জেছ কেনেকুৱা সেইটো হেবিটেটৰ ছইল মানে হেবিটেট এটা যদি বুজিবলৈ চেষ্টা কৰিছোঁ যে অৰ্গেনিজমৰ হেবিটেট এটা কেনেকুৱা ধৰণৰ ফেক্টৰ্ছে এফেক্ট কৰিব পাৰে তো এইকেইটা হ'ল মেইন ফেক্টৰ্ছ ক্লাইমেট ছইল ৱাটাৰ আৰু ভেজিটেশ্যন ছইলত টাইপ হ'ব পাৰে pH হ'ব পাৰে নিউট্ৰিয়েণ্ট এভেইলেবিলিটি হ'ব পাৰে ৱাটাৰ এভেইলেবিলিটি অফ ফ্ৰেছ অৰ চল্ট ৱাটাৰ ভেজিটেশ্যন টাইপছ অফ প্লাণ্টছ প্ৰেজেণ্ট হুইচ প্ৰভাইড ফুড এণ্ড শেল্টাৰ অ'কে চ' এটা হেবিটেট এইবিলাক ফেক্টৰ্ছে এইবিলাক কম্পনেণ্টছে এফেক্ট কৰে যে কেনেকুৱা ধৰণৰ হ'ব চ' হেবিটেটৰ এটা এক্সাম্পল চাই লোৱা বেংগল টাইগাৰৰ যদি কথা কওঁ বেংগল টাইগাৰে কেনেকুৱা ধৰণৰ হেবিটেটত থাকি ভাল পায় দ্য বেংগল টাইগাৰ্ছ হেবিটেট ৰেঞ্জেছ ফ্ৰম মেনগ্ৰোভ স্ৱাম্পছ অফ দ্য সুন্দৰবন টু দ্য ডেন্স ফৰেষ্ট অফ চেণ্ট্ৰেল ইণ্ডিয়া এণ্ড দ্য গ্ৰাছলেণ্ডছ অফ আছাম চ' এই যোনটো বেংগল টাইগাৰ থাকে তো এনেকুৱা ধৰণৰ হেবিটেটত সি থাকি ভাল পায় অ'কে চ' তাত ক্লাইমেট কেনেকুৱা হ'ব পাৰে It thrives in a variety of climates from tropical to subtropical and temperate regions. Vegetation, dense forests provide cover and hunting grounds, while grasslands offer open spaces for stalking prey. মই এতিয়া কিহৰ কথা পাতি আছোঁ এটা বেংগল টাইগাৰৰ স্পেচিফিক হেবিটেটৰ কথা পাতি আছোঁ বাট ইয়াৰ যদি মই এতিয়া নিচৰ কথা পাতোঁ তেতিয়া কিন্তু বেলেগ হৈ যাব নিচ মানে কি হেবিটেটৰ এইবিলাক ফেক্টৰ্ছ নাহে তেতিয়া তাৰ কি ফেক্টৰ্ছ আহিব যে বেংগল টাইগাৰটো এটা প্ৰিডেটাৰ এটা টাৰ্চিয়াৰী কনজিউমাৰ ই খাই ভাল পায় কি খাই ভাল পায় ধৰি লোৱা মিট খাই ভাল পায় চ' এহেঁতে প্ৰিডেটাৰ কৰি ভাল পায় এহেঁতে প্ৰিডেটাৰটো কণ্ট্ৰল কৰি ৰাখিব এহেঁতে সেই বেলেঞ্চটো প্ৰিডেটাৰ আৰু প্ৰে মাজৰ বেলেঞ্চ কৰি থকা কাম ইক'চিষ্টেমত চ' এইবিলাক হ'ব ইয়াৰ ৰোল তো হেবিটেটটো এইবিলাক হয় হেবিটেট ভেজিটেশ্যন ৱাটাৰ প্ৰক্সিমিটি টু ৱাটাৰ বডিজ ইজ ক্ৰুচিয়েল ফৰ ড্ৰিংকিং এণ্ড কুলিং অফ মানে
এটা বেংগল টাইগাৰৰ হেবিটেটটো কেনেকুৱা হ'লে ভাল পায় সেইখিনি তোমালোকক দিছে আৰু হেবিটেটটো আৰু নিচৰ মাজত ডিফাৰেন্স সেইটোৱে আছে যে এটা নিচ বুলি ক'লে আমি কি বুলি ক'ম যে এই বেংগল টাইগাৰটোৰ কাম কেনেকুৱা সেই হেবিটেটটোৰ সি কি কাম কৰি থাকে তো সেইটোৱে বস্তু নেক্সট নিচৰ কথা আহা niche মানে the profession of an organism কি কৰে right niche refers to the role or profession of an organism within its habitat this includes how it obtains food মন কৰিবা নিচত কি আহিব ই কেনেকৈ ফুড নিজৰ আহৰণ কৰিছে বিহেভিয়াৰটো কেনেকুৱা ই প্ৰিডেটৰ নে প্ৰে নে প্যাৰাসাইট নে অটোট্ৰপছ নে হেটেৰোট্ৰপছ এইবিলাক বস্তু আহি যাব মানে তাক আমি প্ৰফেশনালি এটা ডিসক্ৰাইব কৰি আছো যে এটা ইকোসিস্টেমত ই জীয়াই থাকিবলৈ কেনেকুৱা ধৰণৰ কাম কৰি আছে ইয়াৰ ৰোল কি এই পৃথিৱীত তাৰ ৰোল কি সেইটো হ'ল তাৰ নিচ বুজি পালা its interaction with other species and its role in the ecosystem so এইটোৱে হ'ল নিচৰ তোমাৰ definition key components কি হ'ব যে food source what the organism eats এইবিলাক আমি বুজিব লাগিব এটা অৰ্গানিজমৰ নিচৰ বিষয়ে ডিটেইলছত জানিবলৈ আমি কি পইণ্ট এতিয়া চাব লাগিব চোৱা তাৰ ফুড সোৰ্সটো কি সেই অৰ্গানিজমটো কি খায় বিহেভিয়াৰ হাউ ইট বিহেভস এণ্ড ইন্টাৰেক্টস উইথ দ্য এনভাইৰনমেণ্ট প্ৰিডেশ্যন এণ্ড কম্পিটিশ্যন তাৰ কিবা সেই হেবিটেটটোত কোনোবা প্ৰিডেশ্যন কোনোবা খোৱা মানুহ আছে নেকি তাক আৰু যদি খোৱা মানুহ আছে বা কম্পিটিশ্যন আছে সি কেনেকৈ সেইটোৰ লগত ডিল কৰে তো সেইটো বস্তু কম্পিটিশ্যন ইজ ৰিলেশ্যনশ্বিপ উইথ আদাৰ অৰ্গেনিজম ৰিপ্ৰডাকশ্যন কেনেকৈ ৰিপ্ৰডাকশ্যন কৰে এণ্ড ৰেইজেছ ইজ অফস্প্ৰিং কেনেকৈ ৰিপ্ৰডাকশ্যন কৰে আৰু নিজৰ যোনবিলাক পোৱালি আছে সিহঁতক কেনেকৈ বচাই ৰাখে কেনেকৈ এই এনভাইৰনমেণ্টৰ লগত নিজকে খাপ খুৱাই চলি আছে ইমান দিন আৰু চলি থাকিব হয়তো সো নিচটোৱে বহুত ডিপেণ্ড কৰিব যে সেই অৰ্গানিজমটো কেনেকৈ ইভলিউশ্যন হৈ আছে কেনেকৈ সি ছাৰ্ভাইভ কৰি আছে আৰু হয়তো সি বিলুপ্তি হ'বনে এতিয়া প্ৰেজেণ্টত থাকিব সো নিচ ইজ ভেৰি ইম্পৰ্টেণ্ট তো হেবিটেট এণ্ড নিচ সো এতিয়া চোৱা হেবিটেটটো যদি সলনি হৈ যায় সো নিচৰ এফেক্ট পৰিব নে অফক'ৰ্ছ পৰিব তো এইবিলাক বস্তু ইণ্টাৰ ৰিলেশ্যনশ্বিপো আছে কিছুমান হেবিটেট আৰু নিচৰ সো সেইবিলাকো আমি ডিটেইলছত হায়াৰ ক্লাছত পঢ়িম তো এক্সাম্পল যদি চোৱা ৰিয়েল লাইফ এক্সাম্পল এটা হানিবিৰ চোৱা মৌমাখি এটা সো নিচটো চোৱা নিচটো কি তাৰ ৰোলটো কি দ্য হানি বিজ নিচ ইনভলভছ পলিনেশ্যন সি পলিনেশ্যন কৰোঁতে হেল্প কৰিব হুইচ ইজ ক্ৰুচিয়েল ফৰ দ্য ৰিপ্ৰডাকশ্যন অফ মেনি প্লাণ্টছ চ' ই হেল্প কৰে বহুত প্লাণ্টছৰ ৰিপ্ৰডাকশ্যন কৰোঁতে কেনেকৈ ক্ৰছ ফাৰ্টিলাইজেশ্যন কৰিব হয়নে মৌ পান কৰিব এটা ফ্লাৱাৰ পৰা আনটো ফ্লাৱাৰলৈ পলেন্সবিলাক ট্ৰান্সফাৰ কৰিব আমি অলৰেডি জানো So food source, honeybee collects nectar and pollen from flowers. Behavior, they exhibit complex behavior including dance, communication to inform other bees about the location of the flowers. Behavior to so keneke affect kori ase gute community to gute population to bee population to hoine. Predation and competition, honeybees face competition from other pollinators and predators like birds and spiders hoine. ভয় আছে হেঁতৰ লগত ইণ্টাৰেকশ্যনছো অলপ ডেঞ্জাৰাছ টাইপৰ চ' গোটেইখিনি বস্তু নিচত কভাৰ হ'ব ৰিপ্ৰডাকশ্যন বিজ ৰিপ্ৰডিউচ থ্ৰু এ কলনি ছিষ্টেম উইথ এ কুইন ৱাৰ্কাৰ এণ্ড ড্ৰোনছ চ' এইকেইটা হ'ল তোমালোকৰ নিচৰ এটা ৰিয়েল লাইফ এক্সাম্পল চ' নেক্সট ক্লাছত আমি নেক্সট টপিকটোলৈ যাম আই হোপ হেবিটেট আৰু নিচটো আজি ক্লাছত ক্লিয়াৰ হ'ল কনচেপ্টটো ক্লিয়াৰ হ'ল এবাৰ চামাৰি কৰি দিওঁ আমাৰ হেবিটেট মানে হ'ল ঘৰটো এড্ৰেছ where the organism lives আৰু niche মানে কি মেইনলি ফাংচন কেনেকুৱা ধৰণৰ ফাংচন কৰে সেই হেবিটেটটোত বহুত অৰ্গানিজমৰ এটা হেবিটেট হ'ব পাৰে কনচেপ্টটো বহুত বেলেগ অৰ্গানিজমৰ এটাই হেবিটেট হ'ব পাৰে বাট প্ৰত্যেকটো অৰ্গানিজমৰ নিজৰ এটা স্পেচিফিক নিচ হ'ব চ' নিচটো হ'ল একদম স্পেচিফিক এক্সক্লুচিভ চবৰে নিজৰ নিচ থাকিব এক্সক্লুচিভ হ'ব নিচ ইজ এক্সক্লুচিভ হেবিটেটটো কিন্তু কমন হ'ব পাৰে চব গোটেইবিলাক অৰ্গানিজমৰ কাৰণে আই থিংক আই হেভ মেড দ্য কনচেপ্ট ক্লিয়াৰ যদি ভিডিঅ'টো বুজি পালা ভাল পালা প্লিজ লাইক এটা কৰিবা মোৰ কাৰণে ছাবস্ক্ৰাইব কৰিবা চেনেলটো আৰু লগৰ সমনীয়াবিলাকলৈ শ্বেয়াৰ কৰি দিবা যদি নোটছ লাগে ইউ কেন অলৱেজ চেক মাই ৱেবছাইট okhomiyabio.com তাত গৈ পেলাই নোটছবিলাক ল'ব পাৰা মিট ইউ ইন দ্য নেক্সট ক্লাছ উইথ এ নিউ টপিক বাই বাই